নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ বাবে এনে এটা ট্ৰিক লৈ আহিছো যিটো ট্ৰিকৰ সহায়ত আপোনালোকে অতি সহজে যিকোনো বাক্যত যিকোনো মডেল ভাৰ্ব ব্যৱহাৰ কৰিব পাৰিব যদি আপোনালোকে এই ট্ৰিকটোৰ বিষয়ে সকলোখিনি জানিব বিচাৰে তেতিয়ালে ভিডিঅ'টো 1 সেকেন্ডৰ কাৰণে স্কিপ নকৰাকৈ হেখলৈকে চাব হেখলৈকে চোৱাৰ পিছত আপোনালোকে ডেফিনেটলি গম পাব কোনটো বাক্যত আমি কোনটো মডেল ভাৰ্ব ইউজ কৰিব লাগে আৰু এইখিনতে আপোনালোকক এটা কথা জানাই ন আপোনালোকৰ মাজত বহুতো লাৰ্নাৰ্ছে মোলৈ ফোন কৰে ইংলিশ গ্ৰামাৰ ক্লাছৰ বাবে মই ৰিসেন্ট এটা ইংলিশ গ্ৰামাৰ ক্লাছ ষ্টাৰ্ট কৰিব গৈ আছো যদি আপোনালোকৰ মাজত কোনোবাই এই ক্লাছটোত এনৰোল হ'ব বিচাৰে তেতিয়াহলে ডেসক্ৰিপচন বক্সত এটা নাম্বাৰ পাব সেই নাম্বাৰটোত আপোনাৰ নাম আৰু আপোনাৰ এড্ৰেছ হোৱাটসঅ্যাপ কৰিব আমাৰ ফালৰ পৰা আপোনাক কন্টাক্ট কৰা হ'ব আৰু আপোনালোকে ক্লাছৰ সবিশেষ সেই নাম্বাৰটোৰ জৰিয়তে ল'ব পাৰিব সো আহক এটা ভিডিঅটো আৰম্ভ কৰো ভিডিঅটো আৰম্ভ কৰাৰ আগত আপোনালোকক এটা ৰিকুৱেষ্ট কৰো আপোনালোকে যিমান পাৰে সিমান এই ভিডিঅটো শেয়াৰ কৰি দিব যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে সো আহক এটা ভিডিঅটো আৰম্ভ কৰো আমি যেতিয়া কোনো এটা বাক্যত মডেল ভাৰ্ব এটা ইউজ কৰিবলৈ যাওঁ তেনে সময়ত আমাৰ মনৰ মাজত ঢেৰ খেলিমেলি আহি পৰে আমি মডেল ভাৰ্বটো ইউজ কৰিম নে মডেল ভাৰ্বটো পিছত বি ইউজ কৰিম নে মডেল ভাৰ্বটো পিছত হ্যাভ ইউজ কৰিম আমি বুজি নোপোৱা হওঁ সো এই সকলোখিনি আপোনালোকৰ দূৰ হৈ যাব আজিৰ এই ভিডিঅটোৰ জৰিয়তে গতিকে ভিডিঅটো স্কিপ নকৰাকৈ চাই থাকক সো এই কনফিউজনখিনি দূৰ কৰিবলৈ যাওঁতে আপোনালোকে প্ৰথম জানিব লাগিব এই মডেল ভাৰ্ব কেটাৰ মিনিং এই মডেল ভাৰ্ব কেটাৰ মিনিং জনাৰ পিছত আপোনালোকক যিটো ট্ৰিক দিম সেই ট্ৰিকটোৰ সহায়ত আপোনালোকে অতি সহজে বাক্যখিনি ক'ব পাৰিব সো প্ৰথম মডেল ভাৰ্বটো চাওক প্ৰথম মডেল ভাৰ্বটো আছে কুড কুড মানে আপোনালোকে হয়তো নিশ্চয় জানে পাৰে বা পাৰিলেহেঁতেন তেনেকুৱা অৰ্থত আমি কুড ইউজ কৰোঁ নেক্সট আহিলে উড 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 আমি কি কাৰণে ইউজ কৰোঁ যেতিয়া আমি কওঁ যে হেঁতেন আমি মই কামটো কৰিলো হেতেন তাই খালে হেতেন তাই গ'ল হেতেন তেনেকুৱা অৰ্থত আমি উড ইউজ কৰোঁ তাৰ পিছৰ নেক্সট মডেল ভাৰ্বটো হ'ল শুড শুড আমি ইউজ কৰোঁ কেতিয়া যেতিয়া আমি উচিত বুজাওঁ বাক্যটোৰ দ্বাৰা যেতিয়া উচিত বুজাম তেনেকুৱা ক্ষেত্ৰত আমি শুড ইউজ কৰিম তাৰ পিছত আমি চাওঁ মে আমি ইউজ কৰোঁ যেতিয়া আমি বাক্যটোৰ দ্বাৰা কোনো সম্ভাৱনাৰ কথা কওঁ যেতিয়া আমি কোনো সম্ভাৱনাৰ কথা কম তেতিয়া আমি মে ইউজ কৰিম আমি মাইট ইউজ কৰিম যেতিয়া আমি বাক্যটোৱে কম সম্ভাৱনা বুজাম যেতিয়া আমি বাক্যটোৰ দ্বাৰা কম সম্ভাৱনা বুজাম তেনেকুৱা ক্ষেত্ৰত আমি মাইট ইউজ কৰিম আৰু মাষ্ট আমি ইউজ কৰিম যেতিয়া আমি বাক্যটোৰ দ্বাৰা কোনো কম্পালচনৰ কথা কম তুমি কৰিবই লাগিব তুমি যাবই লাগিব তেনেকুৱা ক্ষেত্ৰত আমি মাষ্ট ইউজ কৰিম সো আমি পাষ্ট টেন্স কেনে ধৰণে ফৰ্ম কৰিম ইয়াৰ বা আমি প্ৰেজেন্ট টেন্স কেনে ধৰণে ফৰ্ম কৰিম প্ৰেজেন্ট কন্টিনিউয়াস কেনে ধৰণে ফৰ্ম কৰিম সকলোখিনি জানিম আমি ট্ৰিকৰ সহায়ত সো এতিয়া এক্সাম্পলৰ সৈতে ট্ৰিকটো বুজিবলৈ যত্ন কৰোঁ এটা চাওক আমি যিকোনো বাক্যত যিকোনো মডেল ভাৰ্ব কেনে ধৰণে ইউজ কৰিম অলৰেডি আপোনালোকে মডেল ভাৰ্ব কেটাৰ মিনিং গম পালে আপোনালোকে মিনিং অনুসৰি বাক্যবোৰৰ মডেল ভাৰ্ব ইউজ কৰিলে হ'ল আপোনালোকৰ বাবে বোৰ্ডত 4টা এক্সাম্পল আছে 4টা এক্সাম্পল প্ৰথম এক্সাম্পলটো প্ৰেজেন্ট ইনডিফিনিট সেকেন্ড এক্সাম্পলটো প্ৰেজেন্ট কন্টিনিউয়াস থাৰ্ড এক্সাম্পলটো প্ৰেজেন্ট পাৰফেক্ট ফোৰ্থ এক্সাম্পলটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস এই একেটা বাক্যকে মই 4টা ষ্ট্ৰাকচাৰত লিখি লৈছো বা একেটা টেন্সৰ 4টা ভাগত মই লিখি লৈছো এই বাক্যকেটাত মই আপোনালোকক যিকোনো মডেল ভাৰ্ব ইউজ কৰি দেখাম সো প্ৰথম বাক্যটো চাওক আই ৰাইট এ লেটাৰ এই বাক্যটো মই এখন চিঠি লিখো এই বাক্যটোত মই যিকোনো মডেল ভাৰ্ব ইউজ কৰিম সো সদায় মনত ৰাখিব যেতিয়া কোনো এটা বাক্যত মডেল ভাৰ্ব ইউজ কৰিবলৈ যায় মডেল ভাৰ্বটোৰ আপুনি সাবজেক্টটোৰ পিছতে লিখিলে হ'ল মানে এই যেটো সাবজেক্ট এই সাবজেক্টটো পিছতে আপুনি এই পজিশনটোত মডেল ভাৰ্বটো লিখি দিলে আপোনাৰ বাক্য কাৰেক্ট হ'বই লাগিব সো এই বাক্যটো চাওক মই যদি এই বাক্যটোত কুড ইউজ কৰো আই কুড ৰাইট এ লেটাৰ মই এখন চিঠি লিখিব পাৰো মই সম্ভাৱনাৰ কথা কলো মই এখন চিঠি লিখিব পাৰো মই সম্ভাৱনাৰ কাৰণে আই কুড ৰাইট এ লেটাৰ ইউজ কৰিব পাৰো মই যদি এই বাক্যটোত মই উড ইউজ কৰি দিও আই উড ৰাইট এ লেটাৰ মই এখন চিঠি লিখিলো হেতেন আপোনালোকে এনে ধৰণৰ বাক্য নিশ্চয় পাইছে যদি মই চৰাই হলো হেতেন মই উৰিলো হেতেন ইফ আই ৱৰ এ বাৰ্ড আই উড ফ্লাই সেই তেনে ধৰণৰ বাক্য এই বাক্যটো আই উড ৰাইট এ লেটাৰ সেন্টেন্সটোত কোনো চেঞ্জেস নাহে বাক্যটোত কোনো পৰিৱৰ্তন নাহে ষ্ট্ৰাকচাৰত কোনো পৰিৱৰ্তন নাহে আমি জাস্ট সাবজেক্টটোৰ পাছত মডেল ভাৰ্বটো ইউজ কৰিলে হ'ল সো এইকেইটা বাক্য আমাৰ প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য যদি মই এই বাক্যটোত শুড ইউজ কৰো যদি মই কওঁ আই শুড ৰাইট এ লেটাৰ মই এখন চিঠি লিখা উচিত প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য আই শুড ৰাইট এ লেটাৰ মই এখন চিঠি লিখা উচিত মই যদি এই বাক্যটোত মই শুডৰ হলনি মই যদি কম আই মে ৰাইট এ লেটাৰ মই এখন চিঠি লিখো এনেকুৱা ক্ষেত্ৰত বাক্যটো কলো আই মে ৰাইট এ লেটাৰ মই যদি মাইট ইউজ কৰো তেতিয়া কম সম্ভাৱনা বুজাব মিনিং একেই থাকিব মই যদি মাষ্ট ইউজ কৰো আই মাষ্ট ৰাইট এ লেটাৰ মই এখন চিঠি লিখিবই লাগে মানে কম্পালচন সো আমি বাক্যটো ক'ব পাৰো আই মাষ্ট ৰাইট এ লেটাৰ মই এখন চিঠি লিখিবই লাগিব এতিয়া চাওক যেটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ বাক্য এই প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ বাক্যটোত আমি কেনে ধৰণে যিকোনো মডেল ভাৰ্ব ইউজ কৰিম ইয়াতে এম আছে এই এম টো কিহৰ ফৰ্ম বিৰ এটা ভাৰ্ব
সো am is are was were এইকেইটা হল বিৰ ভাগ গতিকে আমি এই am টোৰ ঠাইত আমি be বুলি ধৰি ললেই হল am টোৰ ঠাইত আমি be বুলি ধৰি ললো আৰু সাবজেক্ট টোৰ পাছত আপোনাৰ যি মডেল ভাৰ্ব দৰকাৰ হয় আপুনি ইউজ কৰক যি মডেল ভাৰ্ব দৰকাৰ হয় আপুনি যদি আপোনাক যদি could লাগে আপুনি could ইউজ কৰক I could be writing a letter I could be writing a letter মই এখন চিঠি লিখি থাকিব পাৰো মই যদি কওঁ তাই এখন চিঠি লিখি থাকিব পাৰে she could be writing a letter she could be writing a letter সম্ভাৱনাৰ ক্ষেত্ৰতে ক'লে যে তাই এখন চিঠি লিখি থাকিব পাৰে she could be writing a letter মই যদি ইয়াত এই couldৰ হলদি মই যদি would ইউজ কৰো I would be writing a letter I would be writing a letter মই এখন চিঠি লিখি থাকিলো হেতেন মই এখন চিঠি লিখি থাকিলো হেতেন I would be writing a letter sentence to সব কোনো বাকি সেন্টেন্সত কোনো চেঞ্জেস অহা নাই আমি জাস্ট would be am টোৰ ঠাইত আমি be কৰি ললো would be ইউজ কৰিলো এটা সব মই যদি বাক্যটোত কওঁ should ইউজ কৰো সো মই যদি বাক্যটোত should ইউজ কৰি দিও I should be writing a letter I should be writing a letter মই এখন চিঠি লিখি থকা উচিত প্ৰেজেন্ট কন্টিনিউয়াস I should be writing a letter মই এখন চিঠি লিখি থকা উচিত কন্টিনিউয়াসৰ বাক্যটোকে আমি বিভিন্ন মডেল ভাৰ্ব ইউজ কৰি ইয়াৰ মিনিংটো চেঞ্জ কৰি আছো সো তাৰ পিছত মই যদি কওঁ মই যদি ইয়াত might ইউজ কৰি দিও মই যদি ইয়াত might ইউজ কৰো তেতিয়া বাক্যটো কি হ'ব I might be writing I may be writing a letter I may be writing a letter মই এখন চিঠি লিখি থাকিম সাগে মই এখন চিঠি লিখি থাকিম সাগে বা এই বাক্যটোত মই বুলি নধৰি যদি আপুনি he বুলি ধৰি লয় আপুনি যদি কয় he may be writing a letter he may be writing a letter এই বাক্যটোৰ মিনিংটো এতিয়াহে প্ৰপাৰলি ওলাব সো he may be writing a letter he এখন চিঠি লিখি আছে সাগে he may be writing a letter he এখন চিঠি লিখি আছে সাগে মই এখন চিঠি লিখি আছো সাগে বুলি কেতেও ক'ব নোৱাৰো সো আমি বেলেগৰ কথাই ক'ব লাগিব তেতিয়া আমি কম he may be writing a letter he may be sleeping at this time he may be reading at this time এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো এতিয়া চাও আমি এই বাক্যটোত যদি আমি must ইউজ কৰি দিও আমি এই বাক্যটোত যদি must ইউজ কৰি দিও তেতিয়া বাক্যটো কি ৰূপ ল'ব সো বাক্যটো চাও he must be বা I must be writing a letter I must be writing a letter মই এখন চিঠি লিখি থাকিবই লাগে মই এখন চিঠি লিখি থাকিবই লাগে হে বাক্যটোত আমি কম্পালচনৰ কাৰণে must be ইউজ কৰিলো তেতিয়া বাক্যটোৱে ক'লে যে মই এখন চিঠি লিখি থাকিবই লাগে I must be writing a letter বা he must be writing a letter হি এখন চিঠি লিখি থাকিবই লাগে এতিয়া চাও আমি fourth sentence to হল present perfect continuous tense এই বাক্যটো খুব কম ইউজ হয় তথাপিতো আপোনালোকক মই দেখাই দিছো সো বাক্যটো কি হৈছে I have been writing a letter ধৰক আপোনাৰ ইয়াত আছে since morning সো মই শৰ্টকে লিখি দিছো since morning I have been writing a letter since morning মই ৰাতিপুৱাৰ পৰা এখন চিঠি লিখি আছো এই বাক্যটোত মই যদি এই সাবজেক্টৰ পাছতে আমি মডেল ভাৰ্বটো ইউজ কৰিলে হল মই যদি সাবজেক্টৰ পাছতে মই যদি would ইউজ কৰি দিও I would have been writing a letter I would have been writing a letter এই বাক্যটো চাওক I would have been writing a letter মই এখন চিঠি লিখি থাকিলো হেতেন তেও যদি মোক বাধা নিদিলে হয় তেও যদি মোক মানা নকৰিলে হয় মই এখন এতেও মই চিঠি লিখিয়ে থাকিলো হয় I would have been writing a letter মই চিঠিখন লিখিয়ে থাকিলো হয় তেও মোক হিমানতে ৰবলে ক'লে হেকাৰণে মই ৰখি গলো I would have been writing a letter মই কামটো কৰি থাকিলো হয় মই চিঠিখন লিখি থাকিলো হয় মই যদি ইয়াত could ইউজ কৰো I could have been writing a letter I could have been writing a letter মই এখন চিঠি লিখি থাকিব পাৰিলো হেতেন মই এখন চিঠি লিখি থাকিব পাৰিলো হেতেন ৰাতিপুৱাৰ পৰা মই টিভি চাই থাকিব পাৰিলো হেতেন I could have been watching TV I could have been playing since morning I could have been playing cricket since morning মই ৰাতিপুৱাৰ পৰা ক্ৰিকেট খেলি থাকিব পাৰিলো হেতেন এনে ধৰণৰ বাক্যৰ কাৰণে আমি could have been would have been should have been আমি ইউজ কৰিব পাৰো মই যদি কওঁ you should have been writing a letter you should have been writing a letter তুমি এখন চিঠি লিখি থাকিব লাগিছিল বা লিখি থকা উচিত আছিল সো তেনেকুৱা ক্ষেত্ৰত তুমি ৰাতিপুৱাৰ পৰা এখন চিঠি লিখি থকা উচিত আছিল বা তুমি ৰাতিপুৱাৰ পৰা পঢ়ি থকা উচিত আছিল you should have been reading since morning you should have been reading since morning তুমি ৰাতিপুৱাৰ পৰা পঢ়ি থাকিব লাগিছিল বা পঢ়ি থকা উচিত আছিল সো তেনেকুৱা ক্ষেত্ৰত আমি should have been would have been could have been ইউজ কৰো এতিয়া চাও আমি অন্য কিছুমান বাক্যত আমি কেনে ধৰণে মডেল ভাৰ্ব ইউজ কৰিম এতিয়া মই নেক্সট দুটা সেন্টেন্স লৈছো প্ৰথম সেন্টেন্সটো হল state of being আৰু সেকেন্ড সেন্টেন্সটো হল state of possession state of being মানে এজন মানুহৰ স্থিতি state of possession মানে এজন মানুহৰ ওচৰত কি আছে তাৰ বিষয়ে ক'বলৈ যাওঁতে আমি কেনে ধৰণে বাক্যখিনি ক'ব পাৰিম হে বাক্যখিনি আমি কেনে ধৰণে মডেল ভাৰ্ব ইউজ কৰিম প্ৰথম বাক্যটো সব কি কৈছে he is at home he ঘৰত আছে মই বাক্যটোৰ দ্বাৰা কৈছো যে he is at home he ঘৰত আছে সো এই he isৰ ঠাইত মই যিকোনো মডেল ভাৰ্ব ইউজ কৰিব পাৰো he isৰ মাজত যিকোনো মডেল ভাৰ্ব আমি ইউজ কৰিব পাৰো মই অলৰেডি কৈ আহিলো যে am is are was were be এটা ফৰ্ম হয় গতিকে be এটা ভাৰ্ব হয় গতিকে আমি be ভাৰ্বটো আমি be হিচাপে লিখি ল'ব লাগে be হিচাপে লিখি আপুনি যি মডেল ভাৰ্ব লাগে আপুনি ইউজ কৰক আপুনি ইয়াত ক'ব পাৰে he could be at home
he could be at home he ঘৰত থাকিব পাৰে he could be at home he ঘৰত থাকিব পাৰে মই যদি এই বাক্যটো would ইউজ কৰি তেতিয়া কি হ'ব he would be at home he ঘৰত থাকিলেহেঁতেন মই যদি ইয়াত should ইউজ কৰো বাক্যটোৱে কি অৰ্থ প্ৰকাশ কৰিব he should be at home he ঘৰত থকা উচিত হি এতিয়া ঘৰত থকা উচিত মই প্ৰথম বাক্যটো he could be at home হি ঘৰত থাকিব পাৰে he would be at home হি ঘৰত থাকিলেহেঁতেন he should be at home হি ঘৰত থকা উচিত সো এতিয়া যদি মই কওঁ he may be at home হি ঘৰত আছে চাগে হি ঘৰত আছে চাগে মই যদি এই বাক্যটো must ইউজ কৰো he must be at home হি ঘৰত থাকিবই লাগিব হি ঘৰত থাকিবই লাগিব সো মডেল ভাৰ্ব কেটাৰ মিনিং যেটো মিনিং আছিল হে মিনিং মতে সেন্টেন্সটোৰ মিনিং প্ৰকাশ কৰিছে সো আপোনালোকে এনে ধৰণে ট্ৰাই কৰিবলৈ যত্ন কৰক এতিয়া সো আমি ষ্টেট অফ পজিশনৰ যেটো বাক্য এই 6 নম্বৰ সেন্টেন্সটো কি কৈছে she has a car এই যেতিয়া এনে ধৰণৰ বাক্য পাব বা যিকোনো আপুনি পাৰফেক্ট টেন্সৰ বাক্য যদি has থাকে তেতিয়া হেই has টো আপুনি have বুলি ধৰি ললে হ'ল have বুলি ধৰি আপুনি সাবজেক্টৰ পাছত যি মডেল ভাৰ্ব লাগে আপুনি ইউজ কৰক she has a car মই যদি কওঁ she could have a car তাই এখন গাড়ী থাকিব পাৰে she could have a car তাই এখন গাড়ী থাকিব পাৰে মই যদি এই বাক্যটো would ইউজ কৰি দিও মই যদি বাক্যটো কওঁ she would have a car তাই এখন গাড়ী থাকিলেহেঁতেন মই যদি এই বাক্যটো should ইউজ কৰো বাক্যটো চাওক যিকোনো মডেল ভাৰ্ব আপুনি ইউজ কৰক বাক্যটো অলপ মিনিংতহে পৰিৱৰ্তন আহিব সো বাক্যটো চাওক কি কৈছে she should have a car তাই এখন গাড়ী থকা উচিত মই যদি কওঁ she may have a car তাই এখন গাড়ী আছে চাগে তাইৰ এখন গাড়ী আছে চাগে মই যদি বাক্যটো must ইউজ কৰো she must have a car তাই এখন গাড়ী থাকিবই লাগিব এই বাক্যখিনি যিমান কেটা বাক্য আপোনালোকক দেখালো এই বাক্যখিনি হয়তো আপোনালোকে এতিয়া নিশ্চয় লক্ষ্য কৰিলে যে বাক্যখিনি পিছৰ অংশত একো চেঞ্জ হোৱা নাই যেটো আমি মডেল ভাৰ্ব ইউজ কৰিছো হে মডেল ভাৰ্বটো অনুসৰি বা মিনিংৰ অনুসৰি বাক্যটোৰ মিনিংটো চেঞ্জ হৈ গৈছে বস হেখনে আমি কৰিব লাগে ইয়াতকে আৰু ইজি ট্ৰিক আপোনালোকে কতো নাপায় এইটোৱে সবতকে ইজি ট্ৰিক এই ট্ৰিকটো আপোনালোকে ফলো কৰি যিকোনো বাক্য ঘৰতে বনাবলৈ যত্ন কৰক এতিয়া আমি লাষ্ট এটা এক্সাম্পল চাও লাষ্ট এক্সাম্পলটো আমি past tenseৰ ষ্টেট অফ পজিশনৰ বিষয়ে চাও past tenseৰ ষ্টেট অফ পজিশনৰ ক্ষেত্ৰত আমি কেনেদৰে বাক্যবোৰ ফৰ্ম কৰিম এতিয়া এই বাক্যটো চাওক এই বাক্যটো কি কৈছে he had a laptop মই পাষ্টৰ পজিশনৰ কাৰণে কৈছো he had a laptop তাৰ এটা ল্যাপটপ আছিল he had a laptop পাষ্টৰ পজিশন এই বাক্যটোত আমি যিকোনো মডেল ভাৰ্ব ইউজ কৰিব লাগে আমি কেনে ধৰণে ইউজ কৰিম তাৰ এটা ল্যাপটপ আছিল চাগে তাৰ ওচৰত এটা ল্যাপটপ থকা উচিত আছিল এনে ধৰণে আমি past tenseত ক'ব লাগে past tenseত ক'বলৈ যাওঁতে আমি এই বাক্যটো ধৰণে ৰাখিব লাগে আমি জাস্ট কি চেঞ্জ কৰিব লাগে মই আপোনালোকক দেখাই দিছো চাওক he তাৰ পিছত আমি এইখিনি মডেল ভাৰ্বটো ইউজ কৰিম তাৰ পিছত এই have টো আমি ইউজ কৰিম তাৰ পিছত had a laptop এইডখৰ আমি কাৰেক্ট এইডখৰ কৰি ললে আমি তাৰ পিছত আমি যিকোনো মডেল ভাৰ্ব এখিনি ইউজ কৰিব পাৰো আমি এই বাক্যবোৰত had টো আছে আমি had টো পাইছো এই headৰ আগত have আৰু তাৰ আগত এটা মডেল ভাৰ্ব মানে মডেল ভাৰ্বৰ পিছত আমি have ইউজ কৰিব লাগে কনসেপ্টটো মনত ৰাখক ইয়াত had টো অলৰেডি আছে এই সাবজেক্ট আৰু অক্সিলাৰি ভাৰ্বটোৰ মাজত আমি মডেল ভাৰ্বৰ পিছত have এটা ইউজ কৰিলে হল সো এটা চাওক মই যদি এই বাক্যটোত মই যদি কওঁ could he could have had a car he could have had a laptop মানে তাৰ এটা ল্যাপটপ থাকিব পাৰে মই প্ৰেজেন্টৰ কথা কোৱা নাই মই পাষ্টৰ কথা কৈছো অতীতত তাৰ এটা ল্যাপটপ থাকিব পাৰে তেনেকুৱা ক্ষেত্ৰত আমি could have had ইউজ কৰিলো মই যদি এই বাক্যটোত couldৰ হলনি মই যদি এই could টো would কৰি দিও মই যদি এটো would কৰি দিও তেতিয়া অৰ্থটো কি হ'ব চাওক he would have had a laptop তাৰ এটা ল্যাপটপ থাকিলেহেঁতেন প্ৰেজেন্টত নহয় অতীতত তাৰ ওচৰত এটা ল্যাপটপ থাকিলেহেঁতেন তেনেকুৱা ক্ষেত্ৰত বাক্যটো কোৱা হৈছে যে he would have had a laptop তাৰ এটা ল্যাপটপ থাকিলেহেঁতেন সো আপোনালোকে মিনিংত না যাব আপোনালোকে কনসেপ্টটো বুজিবলৈ যত্ন কৰক এটা চাওক এই বাক্যটোত যদি মই should ইউজ কৰি দিও মই যদি বাক্যটো কওঁ he should have had a laptop তাৰ এটা ল্যাপটপ থকা উচিত আছিল অতীতত উচিত আছিল মই পাষ্টত কৈছো she should have had a laptop তাৰ এটা ল্যাপটপ থকা উচিত আছিল এটা নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো যদি মই ইউজ কৰো মই যদি কওঁ he may have had a laptop তাৰ এটা ল্যাপটপ আছিল চাগে মই যদি ইয়াত ইউজ কৰো he must have had a laptop তাৰ এটা ল্যাপটপ থাকিবই লাগিছিল he must have had a laptop তাৰ এটা ল্যাপটপ থাকিবই লাগিছিল এনেকুৱা ক্ষেত্ৰত আমি এই মডেল ভাৰ্ব খিনিৰ পিছত আমি have ইউজ কৰিব লাগে haveৰ পিছত had ইউজ কৰিব লাগে বাক্যখিনি পিছৰ অংশ একেই আছে আগৰ অংশ একেই আছে আমি জাস্ট হেল্পিং ভাৰ্ব টো আৰু সাবজেক্টটোৰ মাজত এটা মডেল ভাৰ্ব তাৰ পিছত আমি have
ইউজ কৰিছো বাস এই কনসেপ্টখন মনত ৰাখি লোৱাৰ পাছত আপোনালোকে যিকোনো সেন্টেন্স অতি সহজে ফৰ্ম কৰিব পাৰিব ইয়াৰ আগৰ মই যিকেইটা চাৰিটা সেন্টেন্স প্ৰেজেন্ট ইনডিফিনিট প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াছ যিখিনি এক্সাম্পল দি আহিলো সেই এক্সাম্পল খিনিটো একেই হয় সেন্টেন্সৰ কোনো চেঞ্জ নহয় জাস্ট আমি মডেল ভাৰ্বটোহে ইউজ কৰিব লাগে আমি যেতিয়া বাক্য এটা মডেল ভাৰ্বৰ পিছত হ্যাভ ইউজ কৰো ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰো সো বাক্যটো সদায় past tense বুজাব আপোনালোকে মনত ৰাখিব যেতিয়া আমি মডেল ভাৰ্বটোৰ পিছত এটা হ্যাভ ইউজ কৰিম তাৰ পিছত আমি ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিম আমি যিবোৰ বাক্য প্ৰেজেন্ট পাৰফেক্ট টেন্সত কৈছিলো সেই প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ বাক্যবোৰত যেতিয়া আমি মডেল ভাৰ্বৰ পিছত হ্যাভ ইউজ কৰো তাৰ পিছত ভাৰ্বটো থাৰ্ড ফৰ্মতেই থাকে তেনেকুৱা ক্ষেত্ৰত বাক্যটোৱে সদায় পাষ্টৰ কথা বৰ্ণনা কৰে আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় বুজি পালে মডেল ভাৰ্ব আমি কেনেদৰে অতি সহজে যিকোনো বাক্যত ইউজ কৰিব পাৰো যদি ভিডিওটো ভাল পালে যদি ভিডিওটো আপোনালোকৰ বাবে উপযোগী হ'ল তেতিয়াহলে প্লিজ ভিডিওটো সকলোৰে মাজত শেয়াৰ কৰি দিব আৰু যিমান পাৰে সিমান ভিডিওটো লাইক কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব মই ইংলিশ লাৰ্নিংৰ এনে ধৰণৰ ভিডিও ৰেগুলাৰ আনি থাকো আপোনালোকে নোটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও